নমস্কাৰ টাইম এটাৰ দৰ্শকক মই জ্যোতিদীপ বৈশ্যই স্বাগতম জনাইছোঁ। আৰু এই মুহূৰ্তত আমি আপোনালোকক লৈ আহিছোঁ আইচিছৰ সম্পৰ্কত নতুন আপডেট, কিয়নো গোৱালপাৰাত আইচিছৰ কেদাৰ ধৰা পৰাৰ পিছতেই এতিয়া সমগ্ৰ বিষয়টোক লৈ নতুন নতুন তথ্য আহিছে। আমি আপোনালোকক এই মুহূৰ্তত কিছু দৃশ্যাংক দেখুৱাম, কিন্তু প্ৰথমতে জনাই আছোঁ এটা ডাঙৰ খবৰ। আইচিছে যি অসম ৰক্তাক্ত কৰাৰ পৰিকল্পনা কৰিছিলে, গোৱালপাৰা আৰু দুধনৈ ৰক্তাক্ত কৰাৰ পৰিকল্পনা কৰিছে, সেই চক্ৰান্তক ব্যৰ্থ কৰিছে আৰক্ষীয়ে। গোৱালপাৰাৰ পৰা ISIS-ৰ 3 সন্ত্ৰাসবাদী গ্ৰেপ্তাৰ কৰা হৈছে। বাংলাদেশৰ ISIS-ৰ পৰা তেওঁলোকে অনুপ্ৰাণিত হৈ সমগ্ৰ ঘটনা সংঘটিত কৰাৰ পৰিকল্পনা কৰা হৈছিল। কৃষ্ণাই দুধনৈত ৰাসমেলাত আক্ৰমণৰ পৰিকল্পনা কৰিছিল। ৰাসমেলা আজিও চলি আছে আৰু কালিহে ৰাসমেলাত বিস্ফোৰণৰ পৰিকল্পনা কৰিছিল। 52 সংখ্যক সাৰ্বজনীন ৰাস মহোৎসৱত ID বিস্ফোৰণৰ প্ৰচেষ্টা কৰিছিল আইচিছৰ সন্ত্ৰাসবাদীয়ে। 19 নৱেম্বৰৰ পৰা 25 নৱেম্বৰলৈ এই ৰাস মহোৎসৱ চলি আছে, আজিও ৰাস মহোৎসৱ চলি আছে আৰু কালি সেই ৰাস মহোৎসৱত ID বিস্ফোৰণৰ পৰিকল্পনা কৰোঁতেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। আজি অন্তিম দিন আছিলে ৰাস মহোৎসৱৰ আৰু সেই ৰাস মহোৎসৱতেই ID বিস্ফোৰণ ঘটাই সমগ্ৰ অসম ৰক্তাক্ত কৰাৰ পৰিকল্পনা কৰিছিল 3 সন্ত্ৰাসবাদীয়ে। সন্ত্ৰাসবাদীকেইটাৰ নাম কৈ দিছোঁ। 24 বছৰীয়া লুইট জমিল ওৰফে জামান আলী, তাৰ লগতে উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ আছিলে জমিল, আৰু এই জমিল আধাৰ কেন্দ্ৰৰ কৰ্মচাৰী হিচাপে কৰ্মৰত আছিল, এয়া আৰক্ষীয়ে প্ৰকাশ কৰিছে। এয়া দিল্লী আৰক্ষীৰ মন্তব্য। ধৃত 24 বছৰীয়া ৰঞ্জিত ইছলাম ওৰফে ৰঞ্জিত আলী, আন এটা সন্ত্ৰাসবাদীৰ নাম আমি আপোনালোকক জনাইছোঁ। এয়া দিল্লী আৰক্ষীৰ মন্তব্য। দিল্লী আৰক্ষীয়ে সংবাদমেলত স্পষ্ট কৰি দিছে, মাছ ব্যৱসায় কেন্দ্ৰৰ মেনেজাৰ আছিল ৰঞ্জিত আলী নামৰ সন্ত্ৰাসবাদীটো। এই আটাইকেইটা অসমৰ বুলি জানিব পৰা গৈছে, গোৱালপাৰাৰ বুলি জানিব পৰা গৈছে। আনটো হৈছে 22 বছৰীয়া জবিউৰ ইছলাম, গোৱালপাৰাৰ চৰ্দাবাৰৰ 22 বছৰীয়া জবিউৰ ইছলাম। জবিউৰ ইছলাম এগৰাকী ড্ৰাইভাৰ আছিলে আৰু সম্পত্তি এই সন্ত্ৰাসবাদীকেইটাক 10 দিনৰ আৰক্ষীৰ জিম্মাত ৰখা হৈছে। আৰক্ষীয়ে বৰ্তমান সময়ত গোৱালপাৰা আৰক্ষীয়ে তদন্ত চলাই আছে। আমাৰ লগত এক্সক্লুচিভ দৃশ্যাংশ, আমি আপোনালোকক ফটোগ্ৰাফ দেখুৱাইছোঁ। এইকেইটা হৈছে সন্ত্ৰাসবাদী, যিকেইটা সন্ত্ৰাসবাদীক ৰাস মহোৎসৱ ৰক্তাক্ত কৰাৰ বাবে, ID বিস্ফোৰণ ঘটাই ৰক্তাক্ত কৰাৰ বাবে পৰিকল্পনা কৰিছিলে আৰু আটাইকেইটাক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। সন্ত্ৰাসবাদীকেইটাৰ পৰা বহু সা সামগ্ৰী জব্দ কৰা হৈছে। টাইম মেচিন পোৱা গৈছে, বিভিন্ন ঘড়ী পোৱা গৈছে, ডিটনেটৰ পোৱা গৈছে, ID পোৱা গৈছে, অস্ত্ৰ শস্ত্ৰ পোৱা গৈছে আৰু এইকেইটা সন্ত্ৰাসবাদীয়ে 52 সংখ্যক সাৰ্বজনীন ৰাস মহোৎসৱত বোমা বিস্ফোৰণ ঘটোৱাৰ পৰিকল্পনা কৰিছিলে। এই বাতৰি টাইম এতিয়া অসমত প্ৰথমবাৰ ব্ৰেক কৰিছিল আৰু তাৰ পাছত গোৱালপাৰা আৰক্ষীয়ে মাত্ৰ কিছু সময় আগতে এয়া সংবাদমেল পাতি এই আটাইকেইটা সন্ত্ৰাসবাদীক জনতাৰ আগত দেখুৱাই দিছে। এই 3টা সন্ত্ৰাসবাদী, গোৱালপাৰাৰ এই 3টা সন্ত্ৰাসবাদীয়ে কালি সমগ্ৰ গোৱালপাৰা ৰাস মহোৎসৱ ৰক্তাক্ত কৰাৰ পৰিকল্পনা কৰিছিল আৰু দিল্লী আৰক্ষীৰ বিশেষ দল আহি এই 3টা সন্ত্ৰাসবাদী গোৱালপাৰা আৰক্ষীৰ সহযোগত হাতে লোটে ধৰিবলৈ সক্ষম হৈছে। আমি আপোনালোকক এটা এটাকৈ দৃশ্যাংক দেখুৱাম। এই মুহূৰ্তত এই আপোনালোকে দৃশ্য দেখিছে, এইসমূহ ডিভাইচ, হস্তনিৰ্মিত বোমা বিস্ফোৰণৰ বাবে এইসমূহ ডিভাইচ প্ৰস্তুত কৰিছিল বাংলাদেশৰ ISIS-ৰ পৰা এই পৰিকল্পনা কৰা হৈছিল। ISIS-ৰ পৰা তেওঁলোকে বোম কিদৰে নিৰ্মাণ কৰিব লাগে এনেকুৱা কথা শিকিছিল আৰু এইসমূহ ডিভাইচ এই সন্ত্ৰাসবাদী 3টাৰ পৰা জব্দ কৰা হৈছে। একাংশ লোকে অসমত গোৱালপাৰাত সন্ত্ৰাস বিয়পাবলৈ অহৰহ চেষ্টা কৰি আছে আৰু তাৰে প্ৰমাণ এই মুহূৰ্তত এই সংবাদমেলত স্পষ্ট হৈ পৰিছে। এইসমূহ ডিভাইচৰ জৰিয়তে ID বা অন্যান্য বিস্ফোৰক ডিটনেট কৰাৰ পৰিকল্পনা কৰিছিল। আমি আপোনালোকক এই মুহূৰ্তত ৰাসমেলাখন দেখুৱাম, যিখন ৰাসমেলাত এই সন্ত্ৰাসবাদী আক্ৰমণ ঘটনা সংঘটিত হোৱাৰ পৰিকল্পনা আছিল। এয়া আপোনালোকে ৰাসমেলাখনৰ ফটোগ্ৰাফ দেখিছে, আজিও তাত ৰাসমেলা চলি আছে। এই ৰাসমেলাখনতে দুধনৈ সাৰ্বজনীন ৰাস মহোৎসৱ এইখন বৰ্তমান সময়ত আজি অন্তিম দিন আছিল আৰু তাতেই ID বিস্ফোৰণৰ বাবে যেতিয়া গৈছিলে তেতিয়াই আৰক্ষীয়ে আটাইকেইজনক গ্ৰেপ্তাৰ কৰিছে, 3টা সন্ত্ৰাসবাদীক গ্ৰেপ্তাৰ কৰিছে। কিন্তু এই সমগ্ৰ প্ৰক্ৰিয়া অতি পৰিকল্পিতভাৱে আৰক্ষীয়ে সংগঠিত কৰিছিলে। আমি প্ৰেছ ৰিলিজ দেখুৱাম, দিল্লী আৰক্ষীৰ প্ৰেছ ৰিলিজটো আমি আপোনালোকক দেখুৱাম, য'ত স্পেচিয়েল ফ'ৰ্চে কৈছে যে কিদৰে এই 3টা সন্ত্ৰাসবাদীক গ্ৰেপ্তাৰ কৰা হৈছে। এয়া স্পেচিয়েল চেল দিল্লী পুলিচৰ প্ৰেছ ৰিলিজ একমাত্ৰ টাইম এতিয়া একচেছ কৰিছে য'ত প্ৰতিটো কথা এই প্ৰেছ ৰিলিজত বৰ্ণনা কৰি থোৱা হৈছে। এই প্ৰেছ ৰিলিজখন যদি ভালদৰে আপোনালোকে চাই, তাত লিখি থোৱা আছিলে যে আৰক্ষীৰ হাতত আগতীয়াকৈ তথ্য আছিলে যে ৰাসমেলাত
বিস্ফোৰণৰ ঘটনা সংঘটিত কৰিবলৈ এই তিনিওটা সন্ত্ৰাসবাদীয়ে পৰিকল্পনা কৰিছিলে। আৰক্ষীৰ দল আহিছিলে, সাধাৰণ মানুহৰ দৰে সেই ৰাসমেলাত গোৱালপাৰ আৰক্ষীৰ সৈতে দিল্লী পুলিচৰ, দিল্লী আৰক্ষীৰ স্পেচিয়েল ফ'ৰ্চ তাত আছিলে। যেতিয়াই আই ডি টো বিস্ফোৰণ ঘটাবলৈ ৰাসমেলাত গৈছিলে, তেতিয়াই আৰক্ষীয়ে জনতাৰ মাজত এই তিনিওটা সন্ত্ৰাসবাদীক তাৰ পৰা ধৰি লৈ আহিছে আৰু এই কথা এই প্ৰেছ ৰিলিজত স্পেচিয়েল চেলে বৰ্ণনা কৰিছে। আমি ৰাসমেলাখনো দেখুৱালোঁ, আমাৰ লগত বহুত দৃশ্যাংশ আছে, আমি আটাইকেইটা দৃশ্যাংশ এটা এটাকৈ আপোনালোকক দেখুৱাম, মন্তব্যও আছে, দিল্লী পুলিচ আৰক্ষীৰ মন্তব্য আমি দেখুৱাম, আমি তাৰ পূৰ্বে গোৱালপাৰা আৰক্ষীৰ মন্তব্য আছে, এই মুহূৰ্তত গোৱালপাৰা আৰক্ষীৰ মন্তব্য দেখুৱাইছোঁ, তাৰ পাছত এই ঘটনা কিদৰে সংঘটিত হৈছিলে, দিল্লী পুলিচে কি কৈছিলে সকলো দেখুৱাম। দিল্লী পুলিচৰ এটা স্পেচিয়েল টীম আহিছিলে আৰু তাতে হেডকোৱাৰ্টাৰৰ পৰা ইয়ালৈ পঠালে, তো গোৱালপাৰা ডিষ্ট্ৰিক্টত আহি পেলাই আমাৰ লোকেল পুলিচৰ লগত লগ লাগি পেলাই অভিযান চলায় আৰু অভিযানৰ ফলত যোৱাকালি গোৱালপাৰা টাউনৰ পৰা তিনিজন ছাছপেক্টেড এক্সট্ৰিমিষ্ট কৰেক্ট কৰা হয় আৰু তেওঁলোকৰ পৰা হেণ্ডমেড আই ডি, টাইমাৰ আৰু বাৰুদজাতীয় বস্তু ৰিকভাৰ কৰা হয় আৰু চিজ কৰা হয়। আৰু এই সংক্ৰান্তে গোৱালপাৰা সদৰ থানাত কেছ এটা ৰুজু কৰা হৈছে 709/19। আৰু যিহেতু গোটেই ইছ্যুটো বহুত গুৰুত্বপূৰ্ণ ইছ্যু, তাৰ তদন্তৰ ভাৰটো ডি এছ পি হেডকোৱাৰ্টাৰকে দিয়া হৈছে আৰু এতিয়া আমি তিনিজনকে মেজিষ্ট্ৰেটৰ তাতে কোৰ্টত ফৰৱাৰ্ড কৰা হৈছে আৰু ৰিমাণ্ডত অনা হৈছে। এইটো অধিক তদন্ত কৰাৰ পিছতহে আমি গম পোৱা যাব, তেওঁলোকক আমি ৰিমাণ্ডত আনিছোঁ আৰু আমি অধিক সোধপোছ আমি এইটো কৰিম, তাৰপিছতে তেওঁলোকৰ কাৰ লগত জড়িত, কি ধৰণৰ মানে কি ধৰণৰ নেটৱৰ্ক আছে এইটো আমি তেতিয়াহে গম পাম। এইটো আমি তদন্ত কৰি আছো, তেওঁলোকৰ আমি ছাস্পেক্ট কৰিছোঁ ক'ৰবাত কিবা। আমি মন্তব্য দেখুৱালোঁ, কিন্তু আমাৰ লগত বহুত নতুন নতুন ভিজুৱেলছ আছে, আমি এটা এটাকৈ সেই ভিজুৱেল দেখুৱাম। এই তিনিওটা সন্ত্ৰাসবাদীয়ে ৰাস মহোৎসৱ ৰক্তাক্ত কৰাৰ পৰিকল্পনা কৰিছিলে আৰু আটাইতকৈ ডাঙৰ কথা, আন এটা ব্ৰেকিং নিউজ আমি আপোনালোকক দিছোঁ, উত্তৰ প্ৰদেশৰ পৰা গোৱালপাৰালৈ সন্ত্ৰাসবাদী আহিছিলে আৰু গোৱালপাৰাৰ এটা লজত এই তিনিওটা সন্ত্ৰাসবাদীক প্ৰশিক্ষণ দিয়া হৈছিলে, সেই কথাও তদন্তত এই মুহূৰ্তত পোহৰলৈ আহিছে। উত্তৰ প্ৰদেশৰ পৰা সন্ত্ৰাসবাদী অসমলৈ আহিছে আৰু গোৱালপাৰাত এই তিনিওগৰাকী যুৱকক প্ৰশিক্ষণ দিয়া হৈছে। সন্ত্ৰাসবাদীকেইটাৰ আইডেণ্টিটি আমি আপোনালোকক দেখুৱাম, কোনটো কৰ হয় এটা এটাকৈ আমি আপোনালোকক দেখুৱাই যাম। এয়া আমি আপোনালোকক দেখুৱাইছোঁ, লুইক জামাল ওৰফে জামাল আলী, তেখেতৰ পিতৃ হৈছে মেহমুদ আলী, গাঁও চৰ্দাবাৰা গোৱালপাৰা, বয়স হৈছে 24 বছৰ আৰু আধাৰ কেন্দ্ৰৰ কৰ্মচাৰী হিচাপে কৰ্মৰত আছিলে। এয়া প্ৰথমটো সন্ত্ৰাসবাদী, আইছিছৰ সন্ত্ৰাসবাদী জমিল জামান ওৰফে আলী। দ্বিতীয়টো সন্ত্ৰাসবাদী ৰঞ্জিত ইছলাম ওৰফে ৰঞ্জিত আলী, পিতৃ হৈছে আব্দুল শ্বেখ, গাঁও নয়াপাৰা কৃষ্ণাই গোৱালপাৰা, বয়স 24 বছৰ, মাছ উৎপাদন কেন্দ্ৰৰ এই সন্ত্ৰাসবাদীটো মেনেজাৰ হিচাপে কাম কৰি আছিল। তৃতীয়টো সন্ত্ৰাসবাদী মুকাদিৰ আলী, পিতা জবিউৰ ইছলাম, গাঁও চৰ্দাবাৰা কৃষ্ণাই, বয়স 22 বছৰ, পেছাত গাড়ী চালক আছিলে। এইসমূহ তথ্য আৰক্ষীৰ তৰফৰ পৰা প্ৰকাশ কৰা হৈছে আৰু এই তিনিওটা সন্ত্ৰাসবাদীয়েই ৰাসমেলা ৰক্তাক্ত কৰাৰ পৰিকল্পনা কৰিছিল। কিন্তু তাৰ মাজতে সমগ্ৰ ঘটনাক লৈ এতিয়া নতুন নতুন খবৰ আহিছে, প্ৰতিটো মুহূৰ্তত আমি আপোনালোকক নতুন নতুন খবৰ দি আছোঁ। গোৱালপাৰাৰ মধুবন লজত প্ৰশিক্ষণ দিয়া হৈছিলে সন্ত্ৰাসবাদীকেইটাৰ, এয়া নতুন খবৰ, আৰক্ষীৰ তদন্তত এই কথা পোহৰলৈ আহিছে। উত্তৰ প্ৰদেশৰ পৰা সন্ত্ৰাসবাদী আহিছিলে আৰু সেই সন্ত্ৰাসবাদীয়েই আইছিছৰ এই তিনি সন্ত্ৰাসবাদীক প্ৰশিক্ষণ দিছিল। এই তিনিগৰাকী যুৱক অসমৰ তিনি যুৱক আইছিছৰ লগত জড়িত হৈ আছিল আৰু আইছিছে অসম ৰক্তাক্ত কৰাৰ পৰিকল্পনা কৰিছিলে। উত্তৰ প্ৰদেশৰ পৰা সন্ত্ৰাসবাদী আহি ইয়াত অসমত অশান্তি বিয়পাবলৈ, নিৰীহ লোকক হত্যা কৰিবলৈ প্ৰশিক্ষণ দিছিলে আইএছআইএছৰ তিনি সন্ত্ৰাসবাদীক। আমি আপোনালোককে সমগ্ৰ ঘটনা কিদৰে সংঘটিত হৈছিলে গ্ৰাফিক্সৰ সহায়ত বুজাম, যি আৰক্ষীয়ে সকলো কথা বৰ্ণনা কৰিছে। এই মুহূৰ্তত গ্ৰাফিক্সৰ সহায়ত এই সমগ্ৰ ঘটনাৰ পৰিকল্পনা কি আছিলে এটা এটাকৈ আমি আপোনালোকক দেখুৱাই যাবলৈ চেষ্টা কৰিম। এয়া আমি আপোনালোকক দেখুৱাইছোঁ, আইছিছৰ সন্ত্ৰাসবাদী আছে অসমত, সেই কথা স্পষ্ট হৈ পৰিলে। গোৱালপাৰাত আইছিছৰ সন্ত্ৰাসবাদী থকাটো স্পষ্ট হৈ পৰিলে। গোৱালপাৰাৰ পৰা আইছিছৰ তিনি সন্ত্ৰাসবাদীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে। তাৰ পাছত কি হ'ল, তিনিওটা সন্ত্ৰাসবাদীৰ নাম কৈছোঁ, জমিউল জামাল, মুছাদেক ইছলাম আৰু ৰঞ্জিত আলীয়ে তিনিওটাক গোৱালপাৰাৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে। উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ জমিউলে আধাৰ কেন্দ্ৰৰ কৰ্মচাৰী হিচাপে কৰ্মৰত আছিল।
ৰঞ্জিত আলী মাছ ব্যৱসায় কেন্দ্ৰৰ মেনেজাৰ আছিল, তাৰ লগতে সন্ত্ৰাসবাদী কাৰ্যকলাপ চলাই গৈছিল। এয়া আৰক্ষীয়ে প্ৰকাশ কৰিছে। সন্ত্ৰাসবাদী মুকাদেশ ইছলাম গাড়ী চালক আছিলে আৰু সন্ত্ৰাসৰ কাম সমান্তৰালভাৱে চলাই গৈছিল। দিল্লী আৰক্ষীয়ে এই তিনিওটা সন্ত্ৰাসবাদীক স্পেচিয়েল ফৰ্চে অভিযান চলালে গোৱালপাৰা আৰক্ষীৰ সহযোগত আৰু গ্ৰেপ্তাৰ কৰিলে। গোৱালপাৰা জিলাৰ কৃষ্ণাই ৰাসমেলাত আক্ৰমণৰ পৰিকল্পনা কৰিছিলে। সেই ৰাসমেলাতে আইডি বিস্ফোৰণৰ জৰিয়তে একাংশ লোকক হত্যা কৰাৰ চেষ্টা কৰিছিল আৰু এয়া সফল হ'লে দিল্লীতো অনুৰূপ ঘটনা সংঘটিত কৰাৰ পৰিকল্পনা কৰিছিল। কৃষ্ণাই পিছত নেক্সট লক্ষ্য আছিলে নতুন দিল্লী। নতুন দিল্লীতো আইচিচিয়ে ভয়ংকৰ ঘটনা সংঘটিত কৰিলেহেঁতেন। ISIS-ৰ বাংলাদেশ শাখাৰ জৰিয়তে সমগ্ৰ নিয়ন্ত্ৰণ হোৱা বুলি আৰক্ষীয়ে ইতিমধ্যে স্পষ্ট কৰি দিছে। দিল্লী আৰক্ষীৰ স্পেচিয়েল ফৰ্চে অভিযান চলালে আৰু অভিযানৰ সময়তেই এই তিনিওটা সন্ত্ৰাসবাদীক গ্ৰেপ্তাৰ কৰিলে। দিল্লী আৰক্ষীক ৰ আৰু IB-এ খবৰ দিছিল। ভাৰতৰ চোৰাংচোৱা সংস্থা ৰ আৰু IB-এ দিল্লী আৰক্ষীক ইনপুট দিছিলে। সন্ত্ৰাসবাদীকেইটাৰ পৰা IED হস্তনিৰ্মিত বোমা বহু অস্ত্ৰ শস্ত্ৰ ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে। এই তিনিওটা সন্ত্ৰাসবাদীৰ পৰা এইসমূহ জব্দ কৰা হৈছে। IED বিস্ফোৰণ ঘটাব গৈছিলে ৰাসমেলাত আৰু তাৰ প্ৰাক্ষণতেই আৰক্ষীয়ে IDৰ লগতে এই তিনিওটা সন্ত্ৰাসবাদীক গ্ৰেপ্তাৰ কৰিছে। অৰ্থাৎ যদি কিছু পলম হ'লহেঁতেন বিস্ফোৰণ হয়তো কালি সংঘটিত হ'লহেঁতেন। ভূপালত যি IED ব্যৱহাৰ কৰা হৈছিলে সেই IDৰ লগত এই গোৱালপাৰাৰ পৰা পোৱা IDৰ এক সামঞ্জস্য আছে। অৰ্থাৎ এই সন্ত্ৰাসবাদীকেইটাক সেই একে টেকনলজি প্ৰভাইড কৰা হৈছিল যি ভূপালৰ IED বিস্ফোৰণত ব্যৱহাৰ হৈছিল। 10 দিনৰ বাবে ইতিমধ্যে আৰক্ষীৰ জিম্মাত এই সন্ত্ৰাসবাদীকেইটাক ৰখা হৈছে। আৰক্ষীয়ে ধাৰাবাহিকভাৱে জেৰা চলাই আছে। এই তিনিটাই নে আন বহু ব্যক্তি জড়িত হৈ আছে এইসমূহ বৰ্তমানলৈকে প্ৰাথমিক তথ্য আহিছে। এই মুহূৰ্তত অধিক তথ্যৰ বাবে আমি পোনপটীয়া সম্প্ৰচাৰত যাম আমাৰ সাংবাদিক ধ্ৰুৱৰ কাষলৈ। ধ্ৰুৱ, মই আপোনাৰ কাষলৈ আহিছোঁ। এই সমগ্ৰ ঘটনাত প্ৰতিটো মুহূৰ্ততে নতুন নতুন খবৰ আহিছে। অধিক তথ্য এই মুহূৰ্তত আপডেট কি আছে ধ্ৰুৱ? হয় নিশ্চিতভাৱে জ্যোতিদীপ, এটা কথাই ক'ব লাগিব যে 19 তাৰিখৰ পৰা যি ৰাসমেলা আছিলে 25 তাৰিখলৈ আৰু আজিও সেই ৰাসমেলা অনুষ্ঠিত হৈ আছে। আৰু কালিৰ ৰাসমেলাত আচলতে সেই তিনি সন্ত্ৰাসবাদীয়ে যি তিনি সন্ত্ৰাসবাদীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে সেই তিনি সন্ত্ৰাসবাদীয়ে সেই ৰাসমেলাৰ স্থলী ৰক্তাক্ত কৰাৰ পৰিকল্পনা কৰিছিল। আৰু মধুবন, গোৱালপাৰা কৃষ্ণাই মধুবন নামৰ যিখন লজ আছে সেই লজখনত উত্তৰ প্ৰদেশৰ পৰা অহা এটা ISIS-ৰ বৃহৎ দলে সেই লজখনতেই তেওঁলোকক প্ৰশিক্ষণ দিছিল যে কেনেধৰণে সেই গোটেই পৰিকল্পনাটো কৰিব লাগিব, সেই পৰিকল্পনাৰ ইংগিত। আৰু তৃতীয় কথাটো হ'ল যে যি ৰাসমেলাত তেওঁলোকে যদি সফল হ'লহেঁতেন ইয়াৰ পিছতে, কিন্তু ইয়াত এইটো আখৰা বুলি কৈছে তেওঁলোকে, আৰু তাৰ পিছতে কৈছে যে ইয়াত যদি সেইটো ছাকচেছ হ'লহেঁতেন বা সেইটো পূৰণ হ'লহেঁতেন তেতিয়াহ'লে তেওঁলোকে দিল্লী টাৰ্গেট কৰিছিলে আৰু তাত সেই ISIS-ৰ যি ভয়ংকৰ আক্ৰমণ হয়তো দিল্লীত কৰিলেহেঁতেন। এই তিনিটা ইতিমধ্যে দিল্লী আৰক্ষীয়ে স্পষ্ট কৰি দিছে। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে গোৱালপাৰাৰে তিনিজন যুৱক, গোৱালপাৰাৰ আৰু আটাইতকৈ তেওঁলোকৰ 25 বয়স অনুৰ্ধৰ, 25 বয়স তেওঁলোকে ক্ৰছ কৰা নাই, তাৰ তলৰ যুৱক হয় আটাইকেইজনে, এজন চালক, এজন আধাৰ কাৰ্ডত কৰি আছে আৰু এজন মাছৰ কোনোবা এটা তাত মেনেজাৰ হয়। গতিকে গোটেই বিষয়টি আচলতে সেই গুৰুত্ব পাইছে যে কিয়নো দিল্লী আৰক্ষীয়ে ইতিমধ্যে তেওঁলোকক যি সোধপোছ কৰি অব্যাহত ৰাখিছে বা বিভিন্ন তেওঁলোকৰ পৰা যি আচলতে IED গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে, IED জব্দ কৰিবলৈ সক্ষম হৈছে, বিভিন্ন আচলতে ডিটনেটৰ জব্দ কৰিবলৈ সক্ষম হৈছে। আৰু আৰু তাতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে যি ৰাসমেলা আছিলে সেই ৰাসমেলাত কিন্তু সকলো আচলতে যিহেতু দিল্লী আৰক্ষীয়ে গম পাইছিল, IB আৰু ৰৰ সহায়ত তেওঁলোকে গম পাইছিল আৰু তাতেই জনসাধাৰণৰ বেশত আহি পেলাই তেওঁলোকে এই যিটো আক্ৰমণ সেই আক্ৰমণ আচলতে বোমা বিস্ফোৰণৰ যি ঘটনা সেই ঘটনাৰ প্ৰকাশ কৰিবলৈ নাপাওঁতে তেওঁলোকক গ্ৰেপ্তাৰ কৰিছে বুলি ক'ব লাগিব জ্যোতিদীপ। ধন্যবাদ জনাইছোঁ ধ্ৰুৱ সবিশেষ তথ্য জনোৱাৰ বাবে। কিন্তু দিল্লী আৰক্ষীৰ মন্তব্য টাইম এইটৰ হাতত আছে আৰু দিল্লী আৰক্ষীয়ে এই কথা বৰ্ণনা কৰিছে কিদৰে সন্ত্ৰাসবাদী অসম ৰক্তাক্ত কৰাৰ পৰিকল্পনা কৰিছিলে, গোৱালপাৰা আৰু কৃষ্ণাই অশান্ত কৰাৰ পৰিকল্পনা কৰিছিল আৰু তাৰ পাছত নতুন দিল্লীৰ লক্ষ্য আছিলে এইসমূহ সন্ত্ৰাসবাদীৰ। আমি আৰক্ষীৰ মন্তব্য এই মুহূৰ্তত দেখুৱাইছোঁ। उसी तरह के ब्लास्ट IED ब्लास्ट करने वाले थे और उसके सक्सेसफुल हो जाने के बाद में उनकी प्लानिंग दिल्ली में उसी तरह के ब्लास्ट को रेप्लिकेट करने की थी। इस मॉड्यूल के बारे में हमारी टीम को थ्रू सोर्सेस पता चला, काफ़ी टाइम से इस पर काम करते रहे थे। ये पता था कि कोई एक ऐसी रेडिकलाइज लड़कों की टीम है जो कोई टेरर एक्टिविटी का प्लान बना रही है। इसके बेसिस पर काम करते हुए जब इसमें इंटेलिजेंस फर्दर डेवलप की गई तो पता चला कि ये असम गोलपाड़ा के लड़के हैं और ये पहला टेरर स्ट्राइक वहाँ करने वाले हैं। सब्सिक्वेंटली दिल्ली में इन्होंने कुछ लड़कों को रेडिकलाइज किया हुआ है, वहाँ पे ये फर्दर कार्रवाई करेंगे। इनके पास से एक कम्प्लीट IED जो कि बिल्कुल रेडी स्टेट में थी विद टाइमर एंड एवरीथिंग वो मिली है।
एक लोन वुल्फ के अटैक के तौर पे जैसे कि सोर्ड और चाकू के अटैक करते हैं उस तरह के दो बटन शॉट्स मिले इनके पास में, 1 kg एक्सप्लोसिव पाउडर मिला है, प्लस आईडी के कंपोनेंट्स मिले हैं। पकड़े गए लड़कों के नाम हैं जमील, मुकद्दर इस्लाम और रंजीत अली। ये सारे के सारे अंडर 25 हैं, 25 साल से कम उम्र के लड़के हैं। जमील जो है 12th पास है और एक आधार एनरोलमेंट सेंटर है उसमें काम करता है। मुकद्दर इस्लाम जो है ये ड्राइवर का काम करता था और साथ में फ़िश फार्मिंग वगैरह का भी इसका काम है। रंजीत अली एक फ़िश ट्रेडिंग सेंटर है उसमें मैनेजरल कैपेसिटी में काम करता था। लड़के हाईली रेडिकलाइज थे और इनको जब हमारे को ये इन्फॉर्मेशन मिली तो हमने असम की पुलिस के साथ ये सारी इन्फॉर्मेशन शेयर की। हमारी टीम असम में गई और असम की जो लोकल पुलिस है गोलपाड़ा ज़िले की, उस लोकल पुलिस के कोऑपरेशन से इस मॉड्यूल के लड़के पकड़े गए और एक टेरर स्ट्राइक जो कि असम में होने वाली थी वो अवॉइड की गई और जो फ्यूचर में सक्सेसिव स्ट्राइक्स का इनका प्लान था दिल्ली का वो अवॉइड किया गया। दिल्ली में कहाँ करने वाले थे? देखिए जैसे मैंने आपसे कहा कि असम में इन्होंने एक रास मेला करके एक लोकल फेयर होता है जिसमें हैवी फुटफॉल होता है, जहाँ कृष्ण की लीलाओं का मंचन होता है और काफ़ी लोकल मेला लगता है जिसमें काफ़ी हैवी फुटफॉल होता है, वहाँ पर ये ब्लास्ट करने वाले थे। तो जाहिर सी बात है कि इनके दिल्ली में भी ऐसे ही टारगेट्स थे जो कि हैवी फुटफॉल एरिया के हों। सर दिल्ली में कितने लोगों से टच हमने कहा? अब वो ये इन्वेस्टिगेशन का विषय है, अभी ये स्टेज नहीं है आपसे साथ शेयर करने की। जो अप्रिपेयर स्टेज होगी उसमें आपके साथ शेयर किया जाएगा। दिल्ली का मैंने कहा कि हैवी फुटफॉल एरियाज थे जो इन्होंने असम में इन्होंने टेस्ट रन करना था। अभी इस मॉड्यूल को बस्ट किया गया है, इनके बैकवर्ड फॉरवर्ड लिंकेजेस और प्लस इनका पास्ट रिकॉर्ड हम अभी वेरीफाई कर रहे हैं। आपको मैं फिर कह रहा हूँ कि ये कल रात में पकड़े गए हैं। आईएसआईएस से इंस्पायर्ड इस सेंस में थे कि इनकी जो बातचीत थी वो उससे ये अपने आप को क्लेम करते थे कि ये आईएसआईएस से इंस्पायर्ड है। कुछ इनके साथी थे उनसे बातचीत थी जो हमारे पास में हमारे जो एसेट्स हैं सोर्स हैं उनके थ्रू हमें जो इनके बारे में पता चला है और इनकी जो प्रिलिमिनरी इंट्रोगेशन से पता चला है उससे पता चला है कि आईएसआईएस इंस्पायर्ड थी। प्लस जो आईडी इन्होंने बनाई है वो भी जो आईएसआईएस के वीडियोस होते हैं और डू इट योरसेल्फ वीडियोस होते हैं उसमें जिस तरह की आईडी बनाई जाती है उस तरह की आईडी बनाई है। इनफैक्ट इनकी आईडी काफ़ी कुछ उस टाइप की है जैसा भोपाल ब्लास्ट में ट्रेन ब्लास्ट में आईडी बनाई गई थी उस टाइप की इनकी आईडी है। ये सर आपने बताया था कि इनके जो दोस्त हैं कुछ लोग हैं जो वो दिल्ली में भी थे तो क्या सर वो स्लीपर सेल बोला जाएगा इनके साथ रेडिकलाइज है वो भी? देखिए अभी जैसे मैंने आपसे कहा कि इनके बाकी लिंकेजेस के बारे में अभी हम इस स्टेज पर आपसे शेयर नहीं कर सकते। जो अप्रोप्रिएट स्टेज होगी वो आपके साथ शेयर किया जाएगा। ये इन्वेस्टिगेशन का विषय है। इनके पास से 1 kg जो एक्सपोजर पाउडर बरामद हुए कहाँ से लाए थे कैसे? देखिए ये सारी चीज़ें कि इस पाउडर का सोर्स क्या था ये सारी चीज़ें अभी अनुसंधान का विषय है विवेचना का विषय है जो उसी स्टेज पे आपसे शेयर किया जाएगा। सीमित थे जो आपने बताया। अभी फिलहाल की बातचीत से तो ये लग रहा है कि ये सेल्फ रेडिकलाइज्ड ग्रुप था और ये इन्होंने अपने एफर्ट से ये सारी चीजें इकट्ठा की हैं, बट डिटेल्ड इंट्रोगेशन ही बता पाएगी कि और इनके क्या लिंकेजेस हैं। দিল্লী আরক্ষী সকলো কথা বর্ণনা করলে যে সমগ্র পরিকল্পনা কিদরে রচনা করা হয়েছিল আর এইদরে আইসিসর সন্ত্রাসবাদী গোয়ালপাড়ার তিনগী যুবক গোয়ালপাড়া স্থানীয় যুবক বলে আরক্ষী দাবি করেছে আর এই তিনগী যুবকে গোয়ালপাড়া আর নতুন দিল্লি রক্তাক্ত করার পরিকল্পনা করেছিল আর ভয়ঙ্কর কথাটা হয়েছে আটাইতক ভয়ঙ্কর কথাটা হয়েছে যে আইসিসর এই তিনগী যুবকের দৃশ্যাঙ্ক দেখাইছে। এই তিনটা সন্ত্রাসবাদী সমগ্র গোয়ালপাড়ার রাসলীলার যি দুধনৈত যে রাসলীলা আসে সে রক্তাক্ত করার পরিকল্পনা করেছিল আর পরবর্তী টার্গেট আসিল নতুন দিল্লী।